দুমদুমা চামদাং বাইপাছত বৃহৎ পৰিমাণৰ অবৈধ অৰুণাচলী সুৰা জব্দ। তিনিচুকীয়া জিলাৰ ডুমডুমা আৰক্ষী থানাৰ অন্তৰ্গত চামদাং বাইপাছৰ এলেকাত বহুকেইখন হোটেলত চলে অৰুণাচলী সুৰাৰ ৰমৰমী আবেহা। ডুমডুমা আৰক্ষীয়ে এক বিশেষ সূত্ৰৰ প্ৰম খেদি বহু পৰিমাণৰ অৰুণাচলী সুৰাৰ লগতে জব্দ কৰে অসমৰ সুৰাও। ইতিমধ্যে আৰক্ষী আবকাৰী বিভাগেও অবৈধ সুৰাখিনি চঞ্জাই দিছে। আৰক্ষীয়ে জব্দ কৰাৰ অবৈধ সুৰাখিনিৰ বজাৰৰ মূল্য বহু লক্ষাধিক টকা হ'ব বুলি ইতিমধ্যে জানিব পৰা গৈছে। আৰক্ষীয়ে অবৈধ সুৰাৰ লগতে আটক কৰিছে কৃষ্ণ পাটৰ নামৰ এজন যুৱকক। আমাৰ এটা ইনফৰ্মেশ্যন আছিলে, এটা ছিক্ৰেট ইনফৰ্মেশ্যন আছিল যে চান্দাং বাইপাছৰ কিনাৰৰ কিছুমান হোটেলত ইলিগেলি মানে অৰুণাচলী সুৰাৰ মানে বেহা চলি আছে। সেইবাবে আমি এটা টীম লৈ গৈছিলোঁ। আমি টীমটো লৈ গৈ আমি তাতে চাৰ্চ কৰোঁতে বহুতখিনি অৰুণাচলী আৰু অসমৰ সুৰা পাইছোঁ, সেইখিনি আমি একৰ্ডিংলি জব্দ কৰিছোঁ। আৰু কৃষ্ণ পাত্ৰ বুলি এজন মানুহকো আমি তাৰ পৰা উঠাইছোঁ। একৰ্ডিংলি আমি এক্সাইজ ডিপাৰ্টমেণ্টক খবৰ দিছোঁ, তেওঁলোকে আহি বস্তুখিনি কাষ্টডি ল'ব। কিমান মানুহ হ'ব ছাৰ? এইটোতো বহুতখিনি হ'ব আৰু বস্তুটো, এইটো আমি এইটো বজাৰ মূল্যটো আমি ক'ব নোৱাৰিম, কিন্তু হিউজ কোৱান্টিটিৰ এইখিনি অৰুণাচলী সুৰা হয় আৰু অসমৰ আমাৰ আছে।